এইটো জখলাটো দেখিছে নহয়, জখলাৰ পৰা উঠি যাব লাগিব। এইটো জখলা দেখিছে আপোনালোকৰ, জখলা এই ওপৰত আয়ো মা। এতিয়া ব্ৰিজটো হৈ গ'ল আপোনালোকক দেখুৱাইছোঁ, ব্ৰিজৰ তো কিমানটো কাম আৰম্ভ হৈ গ'ল আপোনালোকক দেখুৱাইছোঁ। ব্ৰিজটো এইটো চাওক, ব্ৰিজ কিমান মজা ব্ৰিজ, এতিয়া পূৰা অলৰেডি হৈ গ'ল আপোনালোকক দেখুৱাই, দেখি পালে আপোনালোকে ব্ৰিজটো কিমান মজা পালে। আপোনালোকে আহিব মণিপুৰটো ডিমাপুৰ, আপোনালোকে আসামটো মণিপুৰ ডিমাপুৰ অলৰেডি আপোনালোকে শ্বৰ্টকাট এই ব্ৰিজটো দি যাব পাৰিব, আপোনালোকে দেখি পাব। এয়া চাওক, কোনোবা যদি চাই আছে মোৰ প্লিজ মোৰ এই ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰি দিব আৰু লাইক কৰি দিব, লগতে কমেণ্ট কৰিব, আৰু আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব। অলৰেডি আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব, মোৰ ভিডিঅ'টো চাই কিন্তু আপোনালোকে ছাবস্ক্ৰাইব নকৰে, তো আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব এই ভিডিঅ'টো। হেল্ল' ফ্ৰেণ্ডছ, কেনেকুৱা কি খবৰ? মানে বহুতে মোক প্ৰশ্ন কৰি আছিলে, তো ইমান দিন মানে মই ব্লগো দিব পৰা নাছিলোঁ, তো আপোনালোকৰ লগত আজি কথা পাতিম বুলি আহিছোঁ। তো আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকিব, তো মোক মানে কৈ আছে তো ব্ৰিজটো কিমান বোলে আগবাঢ়ি গ'ল, কিমান কি আপোনালোকক দেখুৱাইছোঁ। তো আপোনালোকক এই ব্ৰিজটো মানে আমাৰ মানে শ্বটটো অলৰেডি ঢালি দিলে, তো আজি মই আপোনালোকক দেখুৱাম ব্ৰিজটোৰ শ্বটটো, তো কিমানটো আগবাঢ়িলে আপোনালোকে চাই থাকিব মোৰ ভিডিঅ'টো। তো এণ্ড টপ ইজ মোক ছাবস্ক্ৰাইব কৰি দিব আৰু তাৰ লগতে কমেণ্টত লিখি দিব কেনেকৈ পাইছে মোৰ ভিডিঅ'টো, তাৰ লগতে লাইক ছাবস্ক্ৰাইব কৰি দিব আপোনালোকে, আৰু ভিডিঅ'টো কোনো স্ক্ৰিপ নকৰাকৈ আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকিব। বলক আজি ভিডিঅ'টো ইয়াৰ পৰাই আপোনালোকক দেখুৱাম আৰু আৰম্ভ কৰিম ইয়াৰ পৰাই, আপোনালোকক দেখুৱাই আছোঁ আমাৰ ব্ৰিজটো মানে কিমানটো আগবাঢ়ি গ'ল, কিমানটো কি আপোনালোকক দেখুৱাই আছোঁ। বলক এইয়া ব্ৰিজটো, এইটো ব্ৰিজটো আপোনালোকে চাই দেখিছে, আপোনালোকক দেখুৱাই আছোঁ। বলক ওপৰত উঠি মই আপোনালোকক দেখুৱাই আছোঁ ব্ৰিজটো কিমান আগবাঢ়ি গ'ল, কেনেকুৱা বলক। জখলা ওপৰৰ পৰাই উঠি যাব লাগিব, এইয়া মই উঠি গৈছোঁ, দেখিছে নহয় কিমান মজা। উঠিলোঁ মই, আপোনালোকক দেখুৱাইছোঁ এই ব্ৰিজটো, দেখিলে নহয় শ্বটটো কিমান ধুনীয়াকৈ। আগতেতো আগৰ ভিডিঅ'টো আপোনালোকক দেখুৱাইছিলোঁ মই, তো কিমান আগবাঢ়ি গ'ল, তো এইয়া চাওক কিমান মজা, ওপৰৰ পৰা চাওক কিমান মজা দেখিছে, এইয়া কেৰেংবিলাক দেখিছে নহয় কিমান মজা, কিমান ধুনীয়া দেখিছে, কিমান ধুনীয়া লাগিছে। হেৰি চাওক ওপৰৰ দেখিছে নহয়, এইটো শ্বটটো অলৰেডি ঢালি দিলে একদম দূৰ দূৰ তক, আপোনালোকে দেখি পাব এইয়া দেখিছে নহয় শ্বটটো ঢালি দিলে। হেল্ল' ফ্ৰেণ্ডছ, আপোনালোকক মই দেখুৱালোঁ ওপৰত উঠি, তাৰপিছত আপোনালোকক দেখুৱালোঁ ওপৰত উঠি মই শ্বটটো কেনেকুৱা কিমান ঢালিলে, তো শ্বটটো অলৰেডি হৈ গ'ল, তো চেলেটটো অলৰেডি হৈ গ'ল। আপোনালোকক নেক্সট আপোনালোকক দেখুৱাইছোঁ, তো কিমানটো দীঘল, কিমানটো কি কিমানটো ঢালিলে আপোনালোকে অলৰেডি দেখি পালে, কিমান কেনেকৈ পালে আপোনালোকে কমেণ্টত জনাব শ্বটটো। তো আপোনালোকে কোনোবা যদি মোৰ ভিডিঅ'টো যদি চাবলৈ মানে চাই এই ব্ৰিজটোত আহিব বিচাৰে, তো কমেণ্ট এটা কৰি দিব, আপোনালোকে দেখি পাব। তো মই এই ভিডিঅ'টোত জৰিয়তে ইয়াতে মানে এইটো ডিমাপুৰ তো মণিপুৰ যোৱা এইটো ব্ৰিজ হয়, তো অলৰেডি আপোনাৰ আসামৰ পৰা যিটো নেকি এই ব্ৰিজটো এতিয়া বনাই আছে, তো আসামৰ পৰা এতিয়া মণিপুৰ বা ডিমাপুৰ যিকোনো জেগাত আপোনাৰ এইটো যাবলৈ একদম সুবিধা হৈ গৈছে, আপোনালোকে এইটো ইজিলি যাব পাৰিব একদম কোনো মানে বিনা টেনশ্যনৰ, একো টেনশ্যন নোহোৱাকৈ এইটো ব্ৰিজৰ পৰাই যাবলৈ পাৰিব একদম শ্বৰ্টকাট। তো সেইটো কাৰণে মই আপোনালোকক দেখুৱাইছোঁ, তো আপোনালোকে কোনোবা যদি চাই আছে এই ভিডিঅ'টো প্লিজ আপোনালোকে ছাবস্ক্ৰাইব আৰু লাইক আপোনালোকে কৰি দিব, আৰু আপোনালোকক কিমানটো আৰু বনিবলৈ বাকী আছে এই ব্ৰিজটো আপোনালোকক দেখুৱাই আছোঁ। বলক এইটো মানে আধাটো বনিয়ে গ'ল, আধাটো বনি গ'ল এইফালেও, এইফালে এইফালে গোটেইটো বনি গ'ল, তো এইফালেতো সেইটো সেইটো ছাইডটোতো বনি গ'ল, এইকেইটা গোটেই বনি গ'ল। এতিয়া এইফালৰটো এইটো ছাইডটো বনিবলৈ বাকী আছে, এইটো আৰু নেক্সট আপোনালোকক দেখুৱাম, এইটো যেতিয়া বনি যাব সেই তেতিয়া আপোনালোকক দেখুৱাম। তাৰপিছত সেইটো আগত আৰু বনিবলৈ বাকী আছে আৰু অলপ চেলেট, তো সেইটো আপোনালোকক দেখুৱাম বলক কিমানটো আৰু বনিবলৈ বাকী আছে। তো সেইটো অলপ বাকী আছে বনিবলৈ, বেছি নাই আৰু, অলৰেডি বনি গৈ আছে। ইয়াতে মানে চেলেটৰ ইয়াৰ চাটাৰিংবিলাকত ঢালিব, এয়া ইমানে বাকী আছে এইকেইটা গাদ্দাৰবিলাক, এইকেইটা এইকেইটা বনিবলৈ বাকী আছে আৰু এইকেইটা অলপ চলপ বনিবলৈ বাকী আছে, বাকীটো হৈয়ে গ'ল ব্ৰিজ। ব্ৰিজ হ'লেতো ফৰলেন অলৰেডি হৈয়ে গ'ল আৰু। তো হেল্ল' ফ্ৰেণ্ডছ, আপোনালোকক মই দেখুৱালোঁ তো ব্ৰিজটো কিমান বনিলে আৰু কিমান মানে বনিবলৈ বাকী আছে, আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকিব। তো আপোনালোকক পূৰা সম্পূৰ্ণকৈ আপোনালোকক দেখুৱাম মই কিমানটো
কমপ্লিট পুরা বনি যাওয়ার ভিডিও তো আপনাদের চাই থাকবে কোনোবা যদি এইটো ব্রিজত আহিম বলেও ভাবি আছে মোৰ ভিডিওটো চাই আহিব পাৰিব প্লিজ আপনাদের কমেন্ট এটা করে দিব তার পিছত তার লগত এইটো আসাম টু মণিপুর যাওয়া এই ব্রিজ হয় তো আসাম টু মণিপুর যাওয়া আরামসে আপনাদের যাব পাৰিব একো টেনশন না খাই বই কিছু মানে যদি বিজনেস করিম কলে মানে বিজনেস করিব পাৰিব আৰু গাড়ি মটর মানে অলরেডি মানে ধুনিয়াকে যাব পাৰিব এইটোত একো টেনশন নাই তো আপনাদের দেখাইছো তো এইবিলাক আপনাদের তো দেখি পালে অলরেডি তো আপনাদের আহিম কলে মানে আহিব পাৰিব এইটো ব্রিজত একো টেনশন নাই কোনোবা যদি মোর এই ভিডিওটোর জৰিয়তে যদি চাই আছে তো প্লিজ আপনাদের সাবস্ক্রাইব আর লাইক আর শেয়ার করে দিব আপনাদের মোর ভিডিওটো ঠিক আছে আপনাদের ইমানতে মই সামৰিছো আর নেক্সট ভিডিওত আপনাদের দেখাম ফৰ্লেণ্ডৰ ব্রিজ কেনেকুৱা কমপ্লিট হল তার লগতে আপনার রাস্তাটো দেখাম আপনার মানে আসাম টু মণিপুর কেনেকে যাব পাৰে তো কি হিসাবে যাব পাৰে তো তাত আমি বাইক রাইড করিম আপনাদের চাই থাকবে মোর ভিডিওটো এন্ডক আর প্লিজ আপনাদের আহিবলগীয়া ভিডিওবিলাক নোটিফিকেশন পাবলে তো সাবস্ক্রাইব করে দিব আপনাদের তো ঠিক আছে মই ইমানতে ভিডিওটো সামৰিছো আপনাদের ঠিক আছে বেল আইকনটো দবাই দিব ঠিক আছে বাই বাই।